প্ৰত্যেকখন বাজেটে বিশেষ এটা কিছু বিন্দু লৈ আপুনি বনায় এইবাৰ বাজেটটো আমি এটা নতুন ব্যৱস্থা আনিছো সেইটো হ'ল চৰকাৰী আঁচনিক 100% কৰা সেচুৰেশ্যন গতিকে আমাৰ বাজেটখনৰ সেচুৰেশ্যনৰ কেন্দ্ৰবিন্দুত আমি বাজেটখন বনাম তাৰ বিষয়ে আজিও আমি অলপ আলোচনা কৰিছোঁ আপোনালোকে ৰূপৰেখা পাব যাতে কোনো মানুহে ক'ব নোৱাৰে মই আঁচনিটো পোৱা নাই আমি আঁচনিসমূহ 100% সাৰ্বজনীন কৰাৰ চেষ্টা কৰিম